নমস্কাৰ বন্ধু বান্ধৱীসকল মুন তেজপুৰীয়ান ভ্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মই আপোনালোকক আমাৰ গুপ্তকাশী বা বিশ্বনাথ ধামৰ মনোৰম দৃশ্য দেখাই আছোঁ আৰু আজি দ্বিতীয় খণ্ড হয় প্ৰথম খণ্ড বা এটি খণ্ডত আপোনালোকক মই দেখাই শেষ কৰিব নোৱাৰোঁ সেয়েহে তিনি চাৰিটা খণ্ডত বিভক্ত কৰি মই আপোনালোকক দেখাম আৰু তাৰে আজি দ্বিতীয়টো ভাগ হয় আমি ব্ৰহ্মপুত্ৰৰ বুকুৱেদি আহি এইবাৰ পালোহি য'ত নেকি পানী বিশ্বনাথ বাবা ইয়াত উপস্থিত আছে আমি পূজা কৰি আপোনালোকক দেখালোঁ আৰু এতিয়া আমি ব্ৰহ্মপুত্ৰৰ শুকান বালিয়েদি গৈ আছোঁ সেইটো মূৰলৈ সেইটো মূৰত কি কি আছে মই আপোনালোকক উপভোগ কৰাম হয় এইয়া পাথৰবোৰ দেখিছেনে এইফালেদি আমি নদীৰ বুকুৱেদি আগবাঢ়িছোঁ আহকচোন উপভোগ কৰোঁ শুক্লেশ্বৰ দেৱালয়লৈ উমা তুমনি বাঘেশ্বৰী মা মন্দিৰ নাংলেশ্বৰ দেৱালয়লৈ হয় আৰু জংঘলৰ মাজেৰে সেই ঠাইখিনিলৈ যাব লাগিব মই আপোনালোকক ধুনীয়া কৰি দেখাম আপোনালোকে উপভোগ কৰিব এয়া চাওকচোন নদীৰ বুকুৱেদি শুকান বালিয়েদি আমি আগবাঢ়িছোঁ এই মন্দিৰকেইজনালৈ হয় গুপ্তকাশীৰ লগতে লাগি থকা নদীৰ ইটো পাৰত এই মন্দিৰকেইজনা মই আপোনালোকক ধুনীয়াকৈ দেখাবলৈ চেষ্টা কৰিম আৰু ক'ত কি আছে আপোনালোকক ধুনীয়াকৈ দেখা যাম এয়া শুক্লেশ্বৰ দেৱালয় লিখা আছে ইয়াৰ ভিতৰত কি আছে চাওঁ আহকচোন আৰু এয়া নদীৰ সেইটো পাৰে থকা ধুনীয়াকৈ ৰাস্তা বনাই দিয়া আছে আৰু চাওকচোন ইমান ধুনীয়া ৰাস্তা আপুনি ধৰিবই নোৱাৰে যে নদীৰ এইটো পাৰতো এনেকুৱা মনোৰম দৃশ্য আপোনালোকলৈ আছে হয় আহক উপভোগ কৰোঁ চক্ৰ বিহু বুলি কয় হয় এইটো ইয়াত বেছি কুক্ৰেছৰ জাৰালৈ বুলি হয় হয় বন্ধু বান্ধৱীসকল এয়া উঠিছো এয়া কি হয় এই পাথৰজনৰ নাম কি এখন অভিমন্য়ৰ চক্ৰ বিহু এয়া চাবৰ কাৰণে উঠিছো ইয়াত ভয়ো লাগিছে অভিমান্যৰ চিনাৰী তাৰ কাৰণে অভিমান্য অভিমান্যৰ যে বধ হৈছিলে হয় হয় অভিমান্যৰ বধৰীখন এইখন বিহু বুলি কয় চক্ৰ বিহু হয় এইটো অভিমান্য ৰজাৰ চিনাৰী হয় আর তখেতার মেইন বিহুখন হয়েছে আপনার এইখন এইখান সক্র বিহু এইখানে হ্যাঁ তারপরে ইয়ার আছে পাসপান্ডব পাখা খেলার হেবি এই পাকা খেলি পাসপান্ডব বনলে ইয়াতে আছে এখন পাখা আর এই যে এই ড্রেগন ৰজা আৰু মহাৰজাবিলাকৰ এইবিলাক নাম আকৰণ ইয়াত এতিয়া দেখা যায় প্ৰজাপতি বুলি পেলাই মানে অসমীয়াত কেনেকে ধৰিব পাৰি দলৰ এটা নেতৃত্ব লিখি থৈছে এইটো কি ভাষা এতিয়া ধৰিব পৰা যায় দেখিলে ইমান এটা প্ৰকাণ্ড শিলত অংকন কৰি ৰাখিছে অভিমন্য চক্ৰবিহু পঞ্চপাণ্ডৱ বৰ পাশা খেলা এয়া গোটেইখিনি আপোনালোকক মই দেখাইছো আপোনালোকেও আহি পেলাই এবাৰ চাবহিচোন এই দৃশ্যবোৰ বৰ ধুনীয়া

এয়া ওপৰলৈ উঠি আহিছোঁ বৰ ধুনীয়াকৈ সজাই ৰাখিছে মঠ মন্দিৰৰ ঠাইখিনি আৰু ইয়াতে সকলো গুপ্ত হৈ আছে ইয়াতে যিহেতু গুপ্তকাশী বুলি জনাজাত সকলো মঠ মন্দিৰেই ইয়াত গুপ্ত এয়া চাওকচোন উমাদেৱী মাৰ এয়া ভিতৰ অংশ হয় এয়া সুৰংগ হৈ আছে এই সুৰংগ ইজনা মন্দিৰৰ পৰা সিজনা মন্দিৰলৈ তলে তলে লিংক আছে বৰ পবিত্ৰ ঠাই আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিছোঁ এয়া চাওকচোন কেনেকুৱা সুৰংগ দেখিছেনে সকলোকেইজনা মন্দিৰতেই সুৰংগ আছে বৰ ভাল লাগিছে ইমান পবিত্ৰ ঠাই চাওকচোন আৰু অন্ধকাৰো হৈ আছে জানেনে হয় ধূপ ধূনাৰে মুখৰিত হৈ আছে এই ঠাইখিনি ইয়াতে নিজকে সেৱা কৰিবলৈ পাই বৰ সন্তুষ্টি প্ৰকাশ কৰিছোঁ মাৰ্চৰিচৰণত প্ৰণাম কৰিলোঁ হয় বৰ ভাল লাগিছে সোঁহাতটো আছে সোঁহাত বাঘেশ্বৰী তাৰমানে পাৰ্বতীৰ অংশৰ সম্প্ৰতি এইটো কুণ্ড হয় বাঘেশ্বৰী মাৰ হয় আপোনালোকক মই দেখুৱাই দেখুৱাই আহি আছো সকলোৰে গুপ্তকাশী যিহেতু গুপ্তকাশী বুলি কয় সকলোৰে ঠাইখিনি গুপ্ত হৈ আছে এইয়া আচলতে হয় বন্ধু বান্ধৱীসকল গুপ্তকাশী বাবা বিশ্বনাথ নামৰ মনোৰম দৃশ্য মই আপোনালোকক ভাগ ভাগ কৰি দেখাই আছো দ্বিতীয় ভাগটো আজিলৈ ইমানতে আছিলে আৰু তৃতীয় ভাগৰ সত্বে আপোনালোকক মই লগ পোৱাৰ প্ৰতিশ্ৰুতি দিলোঁ হয় এই মনোৰম দৃশ্যবোৰ চাই থাকিবৰ কাৰণেহে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব লাইক কমেণ্ট এটি শ্বেয়াৰ কৰি দিব ইমান মনোৰম দৃশ্য চাওকচোন এই দৃশ্যখিনি আপোনালোকক মই আকৌ তৃতীয় ভাগত বিভক্ত কৰি দেখুৱাম আজিলৈ ইমানেই ধন্যবাদ জয় আই অসম